ভারত মিয়ানমার সীমান্ত নির্মাণ করা হব 1643 কিলোমিটার জোড়া অভেদ্য সীমান্ত বেড়া। গৃহমন্ত্রী অমিত শাহে মঙলবারে কেন্দ্রীয় সরকারের এই সীমান্ত বেড়া নির্মাণের কথা প্রকাশ করে কৈছে যে আন্তঃরাষ্ট্রীয় সীমান্ত অভেদ্য সীমান্ত নির্মাণ করবলে বদ্ধপরিকর মোদী সরকার। মোদী সরকারের এই সিদ্ধান্ত ভারত মিয়ানমার সীমান্তর 16 কিলোমিটার পর্যন্ত মুক্ত বিচরণের সুবিধার অন্ত পেলাব। উপযুক্ত নথিপত্রর ব্যবহারের পিছতহে লাভ করব এনে সুবিধা। এতিয়ারেপরে ভারত পাকিস্তান আর ভারত বাংলাদেশ আন্তঃরাষ্ট্রীয় সীমান্ত ভারত মিয়ানমার তৃতীয়ত আন্তঃরাষ্ট্রীয় সীমান্তরে অনুপ্রবেশের দুরূহ হয়ে পড়ব। লক্ষণীয়ভাবে এই আন্তঃরাষ্ট্রীয় সীমান্তরে আহ যাহ সাধারণ কথাত পরিণত হয়েছিল। 16 কিলোমিটার পর্যন্ত বিনা বাধারে আহ যাহর সুবিধা হয়েছিল অনুপ্রবেশকারীর। গৃহমন্ত্রীগিয়ে প্রকাশ করা অনুসরি 1643 কিলোমিটার জোড়া অভেদ্য সীমান্ত বেড়া নির্মাণের প্রতিক্ষণতে সীমান্ত নজর রাখব সীমান্ত বেড়র সমীপত নির্মাণ করা হব তহলদারি পথ। এই দীঘলিয়া সীমান্ত বেড়ার মণিপুরের মরে সীমান্তর 10 কিলোমিটার ইতিমধ্যে নির্মাণ করা হয়েছে। ইয়ারোপরি হাইব্রিড নিরীক্ষণ ব্যবস্থার দুটাকৈ পাইলট প্রকল্পর কাম চলিছে। এই প্রকল্পর জড়িয়ে অরুণাচল আর মণিপুরত 1 কিলোমিটার সীমান্ত এই ব্যবস্থায় উন্নীত করা হয়েছে। ইয়ারোপরি মণিপুরের সীমান্ত 20 কিলোমিটার সীমান্ত নির্মাণত অনুমোদন দিয়া হয়েছে। আমি ইতিমধ্যে দেখুৱাইছো তেখেতে সামাজিক মাধ্যমত ইতিমধ্যে প্রচার করেছে গৃহমন্ত্রীগিয়ে দ্য মোদি গভর্নমেন্ট ইজ কমিটেড টু বিল্ডিং ইম্পেনট্রেবল বর্ডার্স মন্তব্য করেছে ইতিমধ্যে। আর ইয়ার বিষয়ে সবিশেষ তেখেতে জানাইছে। শীঘ্রে আরম্ভ হব এই সোয়া সীমান্ত সীমাত নির্মাণের কাম। আমেরিকার শিকাগোত আক্রমণের বলি হয়েছে ভারতীয় ছাত্র। চারিজন দুর্বৃত্তই আক্রমণ করে লুটপাট চলাইছে ছাত্রগুলিক। ছাত্রগুলি হায়দরাবাদের মাজাহির আলী বলে জানিব পৰা গৈছে। শিকাগোত স্নাতক শিক্ষা গ্রহণ করে আছে যুবকগুলি। ভুক্তভোগীর পত্নীয়ে ঘটনা সন্দর্ভত পত্র প্রেরণ করেছে বিদেশ মন্ত্রী এস জয়শঙ্করক। আমি এই মুহূর্তে সেই দৃশ্য আপনার দেখাইছো। আমেরিকার শিকাগোর এই দৃশ্য আক্রমণের বলি হয়েছে এগারী ভারতীয় ছাত্র। চারিগী দুর্বৃত্তই আক্রমণ করে লুটপাট চলায় এই ছাত্রগুলিক। এই দৃশ্য সিসিটিভিত বন্দী হয়েছে। পলায়ন করবলে চেষ্টা করেছিল যদিও পরবর্তী সময় ধরে ছাত্রগুলিক গুরুলা গুরুলক প্রহার করা হয়, লুটপাট চলা হয়। বিদেশত ভারতীয়ক এনে ধরনে আক্রমণ করার ঘটনা সন্দর্ভত হায়দরাবাদের মাজাহির আলীক ঘুরাই আনব লাগে বলে বা উচিত শাস্তি দিব লাগে ভুক্তভোগী পত্নীয়ে ঘটনা সন্দর্ভত পত্র প্রেরণ করেছে বিদেশ মন্ত্রী এস জয়শঙ্করক। গুৱাহাটী মহানগরীত উপলব্ধ 29 টকা মূল্যের ভারত চাউল। গুৱাহাটী পৌর নিগমের কার্যালয় চৌহদত শুভারম্ভণি করা হয় এই চাউল বিক্রী কার্যসূচী। ভারত সরকারের খাদ্য বিভাগের উদ্যোগত NCCF আর এন নাফেদর সহযোগত বিক্রী করা হয়েছে এই চাউল। চারিখন মোবাইল ভ্যানের প্রতি কেজিত 29 টকা দরত গুৱাহাটীবাসীয়ে লাভ করব ভারত চাউল। গুৱাহাটীত আরম্ভ হওয়া এই 29 টকা সুলভ মূল্যের চাউল আগন্তুক দিনত বিক্রী করা হব রাজ্যের আন আন জেলাসমূহ। 5 কেজি আর 10 কেজির প্যাকেটত উপলব্ধ হব এই চাউল। এই চাউলসমূহ মহানগরীর বিভিন্ন ঠাইত মোবাইল ভ্যানের উপলব্ধ হওয়ার সমান্তরালক রিলায়েন্স শপিং মলত উপলব্ধ হব। স্কিম হিসেবে 18 রুপে 59 পয়সে মে মিনিস্ট্রি নে অভেলেবল কি হ্যাঁ পাবলিক কো ইয়ে 29 রুপে মে মিলেঙ্গে। তো ইসমে ক্যা হতা হ্যায় জেসে FCI গোডাউন সে স্টক উঠায়েঙ্গে ফির 5 কিলো 10 কিলো ব্যাগ মে প্যাক করকে ফির ইয়ে রিটেল স্টোর আর মোবাইল ভ্যান কে দ্বারা সেল কিয়া যায়। ইয়ে অভি তক জাস্ট অভি লঞ্চ হুয়া হ্যায় আজ। তো কিতনে দিন কে লিয়ে অভি কোই সূচনা হ্যায় নেই। আগে জেসে জব তক কন্টিনিউ রখেঙ্গে মিনিস্ট্রি তব তক চালু রহেগা। ভ্যান কে থ্রু মিলেগা অভি ভ্যান কে থ্রু মিলেগা রিটেল কাউন্টার কে থ্রু মিলেগা ব্যানার কে থ্রু সেল ব্যানার কে আন্ডার সেল হোগে। আগে রিলায়েন্স কে থ্রু ভি সেল হোনা হ্যায় জেসে ভারত ডাল জো কি চালু হ্যায় রিলায়েন্স স্টোর মে মিলনা চালু হো গিয়া। সিমিলারলি ভারত আটা আর ভারত চাওয়াল জো হ্যায় ও রিলায়েন্স স্টোর মে মিলনা চালু। প্রায় 9 ঘণ্টা জুড়ে চলা প্রচেষ্টার অন্তত বোরবেলর ভিতরের উদ্ধার করা হল দুবছরীয় শিশুটিক। গুজরাটের জামনগরের গুরানা গাঁত মঙলবারে বিয়লি এক দুর্ঘটনাবশত বোরবেলর ভিতর সুমাই গৈছিল দুবছরীয় শিশুটি। প্রায় 10 ফুট দলৈ সুমাই যাওয়া শিশুটি বোরবেলত আবদ্ধ হওয়ার খবর পয়ার লগে লগে ঘটনাস্থলীত উদ্ধারকারী দল উপস্থিত হয়েছিল। SDRF NDRFর দলে অহরহ প্রচেষ্টা চলায় অবশেষত
9 ঘণ্টার মূৰত শিশুটিক উদ্ধাৰ কৰিবলৈ সক্ষম হয় আমি সেই উদ্ধাৰ কাৰ্যৰ আপোনাক কিহৰণকাৰী দৃশ্য দেখুৱাইছো প্ৰায় 9টা ঘণ্টাৰ পাছত বৰবেলৰ ভিতৰৰ পৰা এই দুবছৰীয়া শিশুটিক উদ্ধাৰ কৰা হয় গুজৰাটৰ জামনগৰ গোৰানা গাঁও যত মঙলবাৰে বিয়লি বৰবেলৰ ভিতৰত সোমাইছিল দুবছৰীয়া এই শিশুটি প্ৰায় 10 ফুট দলৈ সোমাই যোৱা এই শিশুটিক পৰৱৰ্তী সময়ত উদ্ধাৰৰ বাবে প্ৰশাসনে যৎপৰোনাস্তি চেষ্টা কৰে NDRF SDRFৰ দল তাত উপস্থিত হয় বৰবেলত আবদ্ধ হোৱাৰ খবৰ পোৱাৰ লগে লগে তেওঁলোকে উদ্ধাৰ কাৰ্য আৰম্ভ কৰে 9 ঘণ্টাৰ মূৰত শিশুটিক সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে তেওঁলোকে অবিশ্বাস্যভাৱে শুকাবলৈ লৈছে বিশাল ব্ৰহ্মপুত্ৰ আমিনগাঁৱৰ পৰা কামাখ্যাৰ নামনিলৈ মৰুসদৃশ পৰিৱেশ সৰ্বকালৰ অভিলেখ ভাঙি শুকাইছে এইবাৰ ব্ৰহ্মপুত্ৰ পানীৰ অভাৱত ভুগিছে নৈপৰীয়া পানী বিচাৰি লুইতত নিৰ্মাণ কৰা হৈছে বালিমাটিৰ পথ এই IIT গুৱাহাটীৰ বাবেও আহিছে প্ৰত্যাহ্বান লুইতৰ পানীৰ মূল সুঁতি বিচাৰি অত্যাধুনিক ড্ৰেজাৰেৰে কৰা হৈছে খনন চীনৰ নদী বান্ধ নে জলবায়ু পৰিৱৰ্তন কাৰণ বিচাৰি এতিয়া দুমোজাত পৰিছে সকলো আৰু এইবাৰ অভাৱনীয় ভাৱত শুকাবলৈ লৈছে বৰলুইতৰ পানী পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি এইবাৰ পানী শুকাইছে যাক লৈ চিন্তিত হৈছে দৈপৰীয়া উত্তৰ গুৱাহাটীৰ সাংবাদিক ৰন্তু বৈশ্যই আমাক জনাব মই এতিয়া বৰ্তমান য'ত উপস্থিত আছোঁ এয়া কোনো মৰুভূমিৰ দৃশ্য নহয় এয়া হৈছে গুৱাহাটী মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ মাজভাগৰ এয়া দৃশ্য আৰু এনেদৰে এতিয়া পানী শুকাই চৌদিশে পানী শুকাই নাইকিয়া হৈছে আৰু মৰুভূমি মই পৰিৱেশ বিৰাজ কৰিছে এয়া এটা বৃহৎ আলিবাট এয়া এই বালিবাটেৰে এক প্ৰকাৰ ক'বলৈ গ'লে ইপাৰ সিপাৰ হ'ব পৰা পৰিৱেশ এয়া ব্ৰহ্মপুত্ৰৰ আমিনগাঁৱৰ পৰা মই দেখুৱাই আছোঁ এয়া পোনে পোনে আৰু শৰাইঘাট দলঙৰ মাজলৈ আমি যদি চাওঁ এনেদৰে বৃহৎ বালিচৰ আৰু কামাখ্যাৰ পৰা উত্তৰ গুৱাহাটী মাজগাঁৱলৈ বৃহৎ বালিচৰ চৌদিশে কেৱল বালিচৰ পানী নাইকিয়া হৈছে আৰু যাৰ কাৰণে ব্ৰহ্মপুত্ৰ উপত্যকাৰ আৱাসীসকলৰ এতিয়া ভীষণ সংকট হৈছে পানীৰ বাবে পানী বিচাৰি এতিয়া বহু দূৰলৈ এনেদৰে বালি গচকি যাবলগীয়া হয় প্ৰায় 2-3 কিলোমিটাৰ গচকি পানী সন্ধান কৰিছে আৰু পোনে পোনে এয়া মই নিজৰ দৰ্শকক দেখুৱাই আছোঁ এয়া আমাৰ সন্মুখত এয়া যি কিছু যন্ত্ৰাংশ দেখা গৈছে এয়া আচলতে জাহাজত এয়া কোনো সাধাৰণ জাহাজ নহয় এয়া গুৱাহাটী IIT যিহেতু পানী শুকাইছে গতিকে পানীৰ মটৰ ঢুকি নোপোৱা হৈছে আৰু সেইকাৰণে বিশেষ ধৰণৰ যন্ত্ৰ ইয়াত সংস্থাপন কৰিছে যাৰ দ্বাৰা পানী কিছু IIT লৈ নিবলৈ সুবিধা হ'ব আৰু এনেধৰণৰ যি যন্ত্ৰাংশ আজি কিছু মাহৰ পৰা এনেদৰে লগোৱা হৈছে আৰু মই পোনে পোনে আৰু এবাৰ দেখুৱাম এয়া আমি যদি কামাখ্যাৰ ফালে চাওঁ এনেধৰণে বৃহৎ বালিচৰ আৰু এনেকুৱা ধৰণৰ এটা পথ এতিয়া নিৰ্মাণ কৰিছে অহা যোৱা কৰি পানী আনিবৰ বাবে আৰু পানীৰ সন্ধানত এনেদৰে আমিনগাঁৱৰ পৰা লোকসকল কিলোমিটাৰৰ পিছত কিলোমিটাৰ অতিবাহিত কৰিবলগীয়া হৈছে তেওঁলোকে যাবলগীয়া হৈছে দাদা পানী কেনেকুৱা অসুবিধা পানী শুকাইছে বহুত পানী শুকাইছে কিন্তু আগতে এনেকুৱা দেখা পাইছিল নাই বাৰু পানী শুকাই এইবাৰতো বহুত কমতি জলবছৰ বহুত বেছি আছিল জলবছৰ বেছি আছিল এইবাৰ শুকাইছে বহুত এইবাৰে বহুত শুকাইছে আমিনগাঁৱৰ পৰা মোটামুটি 1 কিলোমিটাৰ আপোনালোকে পানী নিব আহিব লগা হৈছে কিলোমিটাৰ আছে ওচৰতে পানী নিব আহিছে পানী অসুবিধা আৰু মানে আগতকৈ বহুত বেছি শুকাইছে আৰু এইবাৰ বহুত শুকাইছে মই আচলতে পানী বিচাৰি তেওঁলোকে এনেদৰে আহিবলগীয়া হৈছে আৰু মোৰ সতীৰ্থই ইয়াত পোনে পোনে দেখুৱাই আছে আমিনগাঁৱৰ আৱাসীসকলৰ এতিয়া পানীৰ অসুবিধা আৰু নিজৰ দৰ্শকক পোনে পোনে দেখুৱাই আছোঁ এয়া আমিনগাঁৱৰ আৱাসীসকলে এনেদৰে পানী সন্ধান কৰিছে আৰু যিহেতু গুৱাহাটী IIT যি মটৰেৰে পানী কঢ়িওৱা হয় সেই পানী এতিয়া সহজতে পাবলৈ নাই যাৰ বাবে এনেদৰে খাল খান্দিবলগীয়া হৈছে খাল খান্দি মূল নদীৰ লগত সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰা হৈছে মোৰ সতীৰ্থই ইয়াত পোনে পোনে দেখুৱাই আছে আৰু এনেধৰণে এটা বৃহৎ আচলতে পথ নিৰ্মাণ কৰা হৈছে যিটো পথেৰে আৱাসীসকলে পানী বিচাৰি যায় মূল ব্ৰহ্মপুত্ৰলৈ আৰু ব্ৰহ্মপুত্ৰত আচলতে ক'বলৈ গ'লে 300-400 মিটাৰমানহে মূল সোঁতটো আছে কামাখ্যাৰ লগত আৰু উত্তৰ পাৰা সমগ্ৰ উত্তৰ পাৰ অঞ্চল পানী শুকাই গৈছে যাৰ বাবে গুৱাহাটী IIT এতিয়া খোৱা পানীৰ বাবে ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে কিয়নো গুৱাহাটী IIT ব্ৰহ্মপুত্ৰৰ পৰা পানী শোধন কৰি ব্ৰহ্মপুত্ৰৰ পৰা পানী লৈ গৈ শোধন কৰি IIT যোগান ধৰে আৰু যিহেতু পানী শুকাইছে গতিকে পানী শুকোৱাৰ কাৰণে তেওঁলোকে এতিয়া এই বিশেষ ধৰণৰ যন্ত্ৰ সংলগ্ন যন্ত্ৰ থকা এই জাহাজখন অনা হৈছে আৰু জাহাজেৰে বহুত দূৰলৈ পানী বিচাৰি যাবলগীয়া হৈছে আৰু এনেধৰণে এতিয়া যিটো দেখা গৈছে যে ব্ৰহ্মপুত্ৰ অসমীয়া জাতিৰ আয়ুস ৰেখা আয়ুস আচলতে টুটি আহিছে মানুহ চিন্তা
কৰিবলগীয়া হৈছে। কিন্তু এই মুহূৰ্তলৈকে জলসম্পদ বিভাগ বা ভাৰত চৰকাৰে বিশেষ সচেতন হোৱা দেখা পোৱা নাই আৰু তেওঁলোকে কোনো কাৰ্য ব্যৱস্থা লোৱা হোৱা নাই, যাৰ বাবে এতিয়া অইনটো নালাগে গুৱাহাটী আই আই টিৰ নিচিনা অনুষ্ঠান এটাও এতিয়া পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। তেনেস্থলত এতিয়া কিন্তু চিন্তনীয় বিষয় হৈ পৰিছে পানীৰ বিকল্প কি হ'ব। যদি পানী নাথাকে ব্ৰহ্মপুত্ৰত তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ সভ্যতা সংস্কৃতি সকলো বিনাশ হ'ব, এই কথা নিশ্চিত হৈ পৰিছে আৰু এই সময়তে সময় উপযোগী সিদ্ধান্ত লোৱাৰ সময় আহি পৰিছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। যত্নৰ কোলত সোমাই অপৰূপা হৈ পৰিছে ডাল লেক। শ্ৰীনগৰৰ ডাল লেকত বছৰটোৰ প্ৰথমটো তুষাৰপাত, বৰফ হৈ পৰা পানীৰে এতিয়া চালে চকুৰোৱা হৈ পৰিছে হ্ৰদটো। ডাল লেকৰ এনে সৌন্দৰ্য উপভোগ কৰিবলৈকে প্ৰতি বছৰে অনেক পৰ্যটক আহে ফুৰিবলৈ, ব্যতিক্ৰম হোৱা নাই এইবাৰো। কেৱল ডাল লেকেই নহয়, বৰফে ঢাকি ৰাখিছে শ্ৰীনগৰ চহৰৰ বাটপথো। আনহাতে বৰফাবৃত হৈ পৰিছে টাৱাং অঞ্চল। প্ৰতি বছৰে অৰুণাচল প্ৰদেশৰ ভাৰত চীন সীমান্তৰ টাৱাঙত শীতে পাৰি দিয়ে শুভ্ৰ দলিচা। এইবাৰ যেন কোপটো অলপ বেছি। টাৱাং জিলাৰ বহুকেইটা অঞ্চলত এতিয়া সাংঘাতিকভাৱে হৈছে তুষাৰপাত। টাৱাঙৰ সৰ্বোচ্চ উচ্চতাত 13,700 ফুট ওপৰত থকা চেলাপাচ এতিয়া বৰফত সম্পূৰ্ণ পোত খাই পৰিছে। ইতিমধ্যে চেলাপাচত আবদ্ধ হৈ আছে পৰ্যটক আৰু সামগ্ৰী কঢ়িয়াই নিয়া বহুকেইখন বাহন। টাৱাঙৰ জিলা প্ৰশাসনে বালিপাৰা চাৰিদুৱাৰ টাৱাং সংযোগী পথছোৱাৰে সৰ্বসাধাৰণ জনতাৰ লগতে সেনা অৰ্ধসামৰিক বাহনৰ চলাচলতো বাধা নিষেধাজ্ঞা আৰোপ কৰিছে। কেৱল টাৱাঙতে নহয়, অৰুণাচল প্ৰদেশৰ ৰোয়িং, মেচুকা আৰু মাওডিয়াতো এতিয়া প্ৰচণ্ড তুষাৰপাত দেখা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বৰফৰ কোলাত সোমাই অপৰূপা হৈ পৰিছে ডাল লেক। শ্ৰীনগৰৰ ডাল লেকত বছৰটোৰ প্ৰথমটো তুষাৰপাত, বৰফ হৈ পৰা পানীৰে এতিয়া চালে চকুৰোৱা হৈ পৰিছে হ্ৰদটো। ডাল লেকৰ এনে সৌন্দৰ্য উপভোগ কৰিবলৈকে প্ৰতি বছৰে অনেক পৰ্যটক আহে ফুৰিবলৈ, ব্যতিক্ৰম হোৱা নাই এইবাৰো। কেৱল ডাল লেকেই নহয়, বৰফে ঢাকি ৰাখিছে শ্ৰীনগৰ চহৰৰ বাটপথো। আনহাতে বৰফাবৃত হৈ পৰিছে টাৱাং অঞ্চল। প্ৰতি বছৰে অৰুণাচল প্ৰদেশৰ ভাৰত চীন সীমান্তৰ টাৱাঙত শীতে পাৰি দিয়ে শুভ্ৰ দলিচা। এইবাৰ যেন কোপটো অলপ বেছি। টাৱাং জিলাৰ বহুকেইটা অঞ্চলত এতিয়া সাংঘাতিকভাৱে হৈছে তুষাৰপাত। টাৱাঙৰ সৰ্বোচ্চ উচ্চতাত 13,700 ফুট ওপৰত থকা চেলাপাচ এতিয়া বৰফত সম্পূৰ্ণ পোত খাই পৰিছে। ইতিমধ্যে চেলাপাচত আবদ্ধ হৈ আছে পৰ্যটক আৰু সামগ্ৰী কঢ়িয়াই নিয়া বহুকেইখন বাহন। টাৱাঙৰ জিলা প্ৰশাসনে এইবাৰ সংযুক্ত আৰব আমিৰ শ্বাহিদ মুকলি হ'ব হিন্দুৰ বিশাল মন্দিৰ। ইতিমধ্যে সম্পূৰ্ণ হৈছে মন্দিৰৰ নিৰ্মাণ কাৰ্য। মন্দিৰটো মুকলি হোৱালৈ আগ্ৰহেৰে অপেক্ষা কৰিছে আবুধাবি প্ৰশাসনে। 14 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব মধ্যপ্ৰাচ্যৰ এই প্ৰথমটো মন্দিৰ। আবুধাবিত প্ৰতিষ্ঠা কৰা হৈছিল বিশাল আকাৰ মন্দিৰটো। এই মন্দিৰলৈ দেশী বিদেশী লাখ লাখ দৰ্শনাৰ্থী আহিব বুলি আশা ব্যক্ত কৰিছে সংযুক্ত আৰব আমিৰশ্বাহী প্ৰশাসনে।
মন্দিৰ উদ্বোধনৰ প্ৰাক্ষণত আবুধাবিত উপস্থিত হৈছে মহন্ত স্বামী মহাৰাজ। আধ্যাত্মিক গুৰুগৰাকীক সংযুক্ত আৰব আমিৰ শাহীলৈ স্বাগতম জনাইছে মন্ত্ৰী শ্বেখ নাহাজান মোবাৰক অল নাহিয়ানে। 14 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই মন্দিৰ উদ্বোধন কৰালৈ অধীৰ আগ্ৰহেৰে বাট চাইছে ভাৰতৰ লগতে মধ্যপ্ৰাচ্যৰ বহুকেইখন দেশে। বহুতত আমি সেই দৃশ্য দেখুৱাইছোঁ, আনেক ভব্য মন্দিৰ আবুধাবি আমিৰ শ্বাহীদ, মধ্যপ্ৰাচ্যৰ প্ৰথমটো মন্দিৰ যলৈ দেশী বিদেশী পৰ্যটকৰ সোঁত পাব তাক লৈ যথেষ্ট আশাবাদী। আবুধাবিত স্থাপন কৰা হৈছে এইটো প্ৰথমটো হিন্দু মন্দিৰ, সম্পূৰ্ণ হৈছে প্ৰায় মন্দিৰৰ নিৰ্মাণ কাৰ্য। 14 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কৰকমলেৰে উদ্বোধন হ'ব এই মধ্যপ্ৰাচ্যৰ মন্দিৰটো। মন্দিৰ উদ্বোধনৰ প্ৰাক্ষণত আবুধাবিত ইতিমধ্যে উপস্থিত হৈছে মহন্ত স্বামী মহাৰাজ আৰু আধ্যাত্মিক এই গুৰুগৰাকীক স্বাগতম জনোৱা হৈছে মন্ত্ৰী শ্বেখ নাহাজান মোবাৰক অল নাহিয়ানৰ দ্বাৰা। মধ্যপ্ৰাচ্যৰ বহুকেইখন দেশে অধীৰ অপেক্ষাৰে ৰৈ আছে এই শুভ দিনটোৰ বাবে, 14 ফেব্ৰুৱাৰীৰ বাবে। ভাৰতবাসীৰ লগতে সমগ্ৰ বিশ্বই অপেক্ষা কৰিছে মন্দিৰটো মুকলিৰ বাবে। ব্ৰেকিং নিউজ, মহানগৰীত পুনৰ নৃশংস হত্যাকাণ্ড। বন্ধুৰ হাতত প্ৰাণ গৈছে এগৰাকী যুৱকৰ। হত্যাৰ বলি হোৱা যুৱকগৰাকী ইকৰাম হুছেইন। সোমবাৰে নিশা গণেশগুৰিত দলবদ্ধ আক্ৰমণ কৰা হৈছিল ইকৰামক। সামান্য কথাতে মূৰত প্ৰচণ্ড আঘাত কৰা হৈছিল ইকৰামক। লগে লগে দিছপুৰ পলিক্লিনিকত ভৰ্তি কৰোৱা হৈছিল পৰিয়ালৰ লোকৰ দ্বাৰা। মঙলবাৰে দিনৰ 3 বজাত হাস্পতালতে মৃত্যু হৈছে যুৱকগৰাকীৰ। ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। খবৰ শেহতীয়াকৈ এবাৰ জনাইছোঁ আপোনাক ব্ৰেকিং নিউজ। এই মুহূৰ্তত এগৰাকী মহানগৰীত পুনৰ নৃশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। বন্ধুৱে হত্যা কৰা বুলি অভিযোগ উত্থাপিত হৈছে এগৰাকী ইকৰাম হুছেইন। সোমবাৰে নিশা গণেশগুৰিত দলবদ্ধ আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল আৰু সেই দলবদ্ধ আক্ৰমণত মৃত্যু খাপতি ল'ব লগা হৈছে ইকৰাম হুছেইনে। বন্ধুৱে হত্যা কৰা বুলি অভিযোগ তুলিছে পৰিয়ালে। আমি এক্সক্লুচিভলি এই মুহূৰ্তত ফটোজ দেখুৱাইছোঁ আপোনাক। সামান্য কথাতে মূৰত প্ৰচণ্ড আঘাত কৰিছিল ইকৰামক। দিছপুৰ পলিক্লিনিকত ভৰ্তি কৰোৱা হৈছিল পৰিয়ালৰ লোকে, ততাতৈয়াকৈ ভৰ্তি কৰোৱাইছিল, কিন্তু পৰৱৰ্তী সময়ত ইকৰামক মৃত ঘোষণা কৰে চিকিৎসকে। মঙলবাৰে দিনৰ 3 বজাত হাস্পতালত তেখেতৰ মৃত্যু হৈছে আৰু ঘটনা সন্দৰ্ভত দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে ইতিমধ্যে পৰিয়ালৰ লোকে। আৰু মুহূৰ্তৰ শেহতীয়া খবৰ আপোনাক জনাইছোঁ, হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে পুনৰবাৰ। এটা হত্যাকাণ্ডৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌযাওঁতেই আন এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এইবাৰ বন্ধুৱে মিলি হত্যা কৰা বুলি অভিযোগ উত্থাপন কৰিছে। আৰু মুহূৰ্তত আমি খবৰ আপোনাক জনাইছো, দুটাকৈ হত্যাকাণ্ডৰ ঘটনা এদিনৰ মূৰে মূৰে আন এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এইবাৰ গণেশগুৰিত বন্ধুৱে মিলি হত্যা কৰা বুলি জানিব পৰা গৈছে। মূৰত প্ৰচণ্ড আঘাত হনা হৈছিল আৰু মূৰত কৰা প্ৰচণ্ড আঘাতৰ পাছতে চিকিৎসালয়ত ভৰ্তি হৈছিল। চিকিৎসালয়ত চিকিৎসকে মৃত ঘোষণা কৰিছে মঙলবাৰে দিনৰ 3 বজাত। এই ঘটনাক লৈ চাঞ্চল্য অব্যাহত আছে। আমাৰ সৈতে সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকা ফোনযোগে সংযুক্ত হৈছে। বিষয়টো সংক্ৰান্তত আৰু অধিক জানিম বিৰিঞ্চি আপোনাৰ পৰা। আন এটা হত্যাকাণ্ড মহানগৰীত নিশ্চয় কিমানজল যে আচলতে সেইটো এটা অতি চাঞ্চল্যকৰ ঘটনা যে হেঙেৰাবাৰীৰ যি পাব্লিক হেল্থ আছে, পাব্লিক হেল্থৰ সমীপৰ এজন যুৱক ইকৰাম হুছেইন বুলি আচলতে তেওঁ বজাৰৰ বাবে বজাৰ কৰিবৰ বাবে তেওঁ গণেশগুৰিলৈ গৈছিল আৰু গণেশগুৰিত যাওঁতে এজন যুৱকক আচলতে তেওঁ নামকাহী মাতিছিল, তেওঁৰ স্থানীয় এজন যুৱকক। আৰু নামকাহী কিয় মাতিবি বুলি সেই কথাটোক লৈ আচলতে তেওঁলোকৰ মাজত সংঘাত হ'ল আৰু সংঘাত হোৱা সময়ত 3 জন যুৱকে আছে উপদ্ৰৱ কৰি আক্ৰমণ কৰিছিল। মূৰত যেতিয়া প্ৰচণ্ড আঘাত কৰিছিল, আঘাত কৰোঁতে আচলতে সি পৰি গৈছিল ইকৰাম। পৰি যোৱাৰ পিছত সেই 3 জন যুৱক সেই স্থানৰ পৰা পলায়ন কৰিছে। পৰৱৰ্তী সময়ত এখন অট' ভাড়া কৰি সেই যুৱকজনে তেজেৰে তুমুৰুলি হৈ আচলতে ঘৰৰ সমীপত আহি লুটি খাই পৰিছিল আৰু যেতিয়া স্থানীয় লোকসকলে দেখে সেই তেজেৰে তুমুৰুলি অৱস্থাত ইকৰামক ততাতৈয়াকৈ দিছপুৰ পলিক্লিনিকত ভৰ্তি কৰে আৰু ভৰ্তি কৰাৰ পিছত কালি দিনৰ ভাগত চিকিৎসকে মৃত ঘোষণা কৰে। এই সমগ্ৰ ঘটনাক লৈ ইতিমধ্যে পৰিয়ালৰ লোকে দিছপুৰ থানাত
ট্রাফিক পুলিশ যথেষ্ট গিজ গিজাই থাকে, সেইসমূহ দৃশ্য কোনো প্রত্যক্ষ নকৰিলে বা কোনো খবৰ দিয়া নাই, তেনেধৰণৰ কোনো ঘটনা হোৱা নাই এতিয়ালৈকে? নিশ্চয়কৈ এইটো অতি আশ্চর্যজনক কথা। পিতৃগৰাকীয়ে কৈছে যে আৰক্ষীৰ ওপৰত এটা কথা কৈছে যে আৰক্ষী সেইখিনি সেই স্থানত আচলতে আৰক্ষী অধ্যক্ষ যিহেতু এতিয়া বাজেট ছেশ্যন চলি আছে সেইখিনিত আৰক্ষীৰ সংখ্যা লোকক ধৰিব পৰা কৈছেনে, তেওঁলোকৰ বিষয়ে আৰক্ষীয়ে কিবা জনাইছেনে এই মুহূৰ্তত? নিশ্চয়কৈ এই মুহূৰ্তলৈকে আৰক্ষীৰ ফালৰ পৰা আচলতে কোনো ধৰণৰ কথা কোৱা নাই। যে তেওঁলোকৰ পিতৃয়ে যিহেতু কৈছে যে আমি এজাহাৰ দাখিল কৰিছো গোটেই বিষয়টোক লৈ, এই মুহূৰ্তত তেওঁলোক যিহেতু সেই স্থানত তেওঁক প্ৰচণ্ড আঘাত কৰি যিহেতু পলাই গ'ল, সেই তেতিয়াৰ পৰা আচলতে আৰক্ষীয়ে কি কৰি আছে এই মুহূৰ্তলৈকে সেই কথা এই মুহূৰ্তত জানিব পৰা হোৱা নাই। আমি আস্থা ৰাখিম বীৰেঞ্চি কুমাৰ ডেকা, কাৰণ চৌব্বিছ ঘণ্টা নহওঁতে অসম আৰক্ষীয়ে আন এটা হত্যাকাণ্ডৰ সকলো ক্লু উলিয়াবলৈ সক্ষম হৈছিল। আনফালে এইটো ঘটনাৰ ওপৰতো আমি ব্যৱস্থা গ্ৰহণ কৰিব বুলি আস্থা ৰাখিম, কিন্তু আপুনি জনাইছে যিহেতু গণেশগুৰিত বজাৰ কৰিবলৈ আহিছে, দিছপুৰ থানাখন নিচেই সমীপত, আৰু আপুনি জনাইছে এইকেইদিন বাজেট অধিৱেশনৰ বাবে যথেষ্ট গিজ গিজাই থকা পৰিৱেশ, সেনে কথাত কেৱল মাত মাতাৰ বাবে, তেখেতৰ নাম কাঢ়ি মতাৰ বাবে কোনোবা এগৰাকীক হত্যা কৰাৰ দৰে ঘটনা সংঘটিত হ'ব বা বেয়াকৈ প্ৰহাৰ কৰাৰ দৰে ঘটনা সংঘটিত হ'ব, এই বিষয়টোক লৈ নিশ্চয়কৈ কোনেও সহজভাৱে ল'ব নোৱাৰিব। এই বিষয়টোৰ পাছতে পৰিয়ালৰ লোকে কি আৰু মন্তব্য কৰিছে সেই বিষয়ে আপোনাৰ পৰা জানি যাবলৈ যত্নপৰ হৈ থাকিম বীৰেঞ্চি। আৰু এই মুহূৰ্তত আমাৰ সৈতে সতীৰ্থ সাংবাদিক দীপাংকৰ কলিতা, দীপাংকৰো সংযুক্ত হৈছে, দীপাংকৰ দাস, আৰু দীপাংকৰৰ সৈতে সংযুক্ত হৈছোঁ আৰু বিষয়টো জানিবলৈ। দীপাংকৰ, আপোনাৰ ওচৰলৈ আহিছোঁ। এটা চাঞ্চল্যকৰ আন এটা হত্যাকাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছে, বেয়াকৈ প্ৰহাৰ কৰিছে, কেৱল নাম কাঢ়িমতাৰ বাবে এইটো ঘটনা সংঘটিত কৰা বুলি অভিযোগ উত্থাপিত হৈছে দীপাংকৰ। নিশ্চয় কৃপাঞ্জল, কিছু সাধাৰণ কথা প্ৰথমে তৰ্ক বিতৰ্ক, তাৰপাছত হতাহতি, তাৰপাছত উপৰ্যুপৰি আক্ৰমণ, আৰু এই সমগ্ৰ ঘটনাটো সংঘটিত হৈছিল মঙলবাৰৰ নিশাৰ ভাগত। আৰু এই সমগ্ৰ ঘটনাটো গুৱাহাটীৰ অতিকৈ ব্যস্ত অঞ্চল গণেশগুৰিৰ উৰণে সেতুৰ তলত সমীপত সংঘটিত হোৱা বুলি এক প্ৰকাৰ প্ৰাথমিক তথ্য আমি লাভ কৰিছোঁ। আৰু ইকৰাম হুছেনৰ বৰ্তমান মৃতদেহ ৰখা হৈছে বৰ্তমান দিছপুৰ পলিক্লিনিক হাস্পতালৰ ভিতৰ ভাগত, আৰু কিছু সময় পিছতে পৰিয়ালৰ লোকৰ সৈতে আমি কথা বাৰ্তা হ'বলৈ চেষ্টা কৰিম। তেওঁলোকে বৰ্তমান ভিতৰতে কিছু যি আনুষ্ঠানিকতা পৰ্ব থাকে মৃতদেহ চমচি লোৱাৰ, সেই পৰ্বত তেওঁলোক বৰ্তমান ব্যস্ত হৈ আছে। কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনক সমগ্ৰ ঘটনাটো, কাৰণ সাধাৰণ কথা তৰ্ক বিতৰ্ক আৰু যি প্ৰতিপক্ষ আছিলে, যি সুৰাপাই লোকৰ দ্বাৰা আক্ৰমণ সংঘটিত হোৱাৰ তথ্য কিছু প্ৰকাশ পোৱা গৈছে, আৰু সমগ্ৰ ঘটনাটো দিছপুৰ আৰক্ষীয়ে কিদৰে গ্ৰহণ কৰিব বা কিদৰে তেওঁলোকে বিষয়টো তদন্ত আৰম্ভ কৰিব সেয়া নিশ্চয় লক্ষণীয় হ'ব। কিন্তু দুখনমান ফটোগ্ৰাফ ভাইৰেল হৈছিলে, প্ৰথমে আমি সেই বিষয়টো উল্লেখ কৰিব বিচাৰিছোঁ। এই যি মাৰপিটৰ ঘটনা সংঘটিত হৈছিল, তাৰপাছত দুখনমান ফটো দুয়োগৰাকী আমাৰ সৈতে লাইনতে থাকক, আমি 10 বজাৰ বুলেটিনত এই বিষয়ে সবিস্তাৰে লৈ আহিম।